বিধায়ক শিলাদিত্য দেৱৰ লিগেচি দাতা সন্দেহজনক। এইবাৰ শিলাদিত্যলৈ সন্দেহৰ আঙুলি কংগ্ৰেছ নেতা সিদ্দিকৰ। এন আৰ চি সন্দৰ্ভত বিভিন্ন বিতৰ্কিত মন্তব্য কৰি আহিছে বিজেপি বিধায়ক শিলাদিত্য দেৱে। ইয়াৰ মাজতে স্বয়ং শিলাদিত্যৰ নাগৰিকত্বক লৈ প্ৰশ্ন উত্থাপন কৰিছে প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী সিদ্দিক আহমেদে। এই সন্দৰ্ভত মন্তব্য আগবঢ়াই ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীত নাম অন্তৰ্ভুক্তিৰ বাবে শিলাদিত্যই দাখিল কৰা লিগেচি ডাটাকেই সন্দেহজনক বুলি ক'লে প্ৰাক্তন মন্ত্ৰী সিদ্দিক আহমেদে। শিলাদিত্যই দাখিল কৰিছে বসন্তপুৰৰ লিগেচি ডাটা, কিন্তু কৰিমগঞ্জৰ বসন্তপুৰত নাছিল তেনে কোনো পৰিয়াল। গতিকে শিলাদিত্য বাংলাদেশী নে ভাৰতীয় তাক লৈ আছে সন্দেহ। এই তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে সিদ্দিক আহমেদে। শিলাদিত্যৰ যিটো যৰ লিগেচি ডাটাটো তেওঁ ছাবমিট কৰিছিল মোৰ সমষ্টিৰ এটা গাঁৱৰ, এইটো হ'ল বসন্তপুৰ বুলি এটা গাঁও। তাত মই সুধি চাইছোঁ, তাৰ মানুহে কৈছে যে তেওঁৰ ফেমিলিৰ কোনো মানুহ তাতে নাছিল, গতিকে তেওঁক লৈ সন্দেহ আছে, তেওঁ বাংলাদেশী না তেওঁ ইণ্ডিয়ান। মাথো শিলাদিত্যলৈ সন্দেহৰ আঙুলি টোৱাই ক্ষান্ত নহ'ল সিদ্দিক। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ পৰা বৰাকৰ একাংশ লোকৰ নাম বাদ পৰাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি সিদ্দিকে আগবঢ়ালে আন এক বিতৰ্কিত মন্তব্য। সিদ্দিকৰ মতে বৰাকলৈ বাংলাদেশৰ পৰা অহা নাছিল কোনো মুছলমান, মুক্তিযুদ্ধৰ সময়ত বৰাকৰ পৰাহে বাংলাদেশলৈ গৈছিল মুছলমান। তেতিয়া বাংলাদেশৰ পৰা বা তদানীন্তন পূৰ্ব পাকিস্তানৰ পৰা কোনো মুছলিম মানুহ ইয়াত অহা নাই, হয়তো ইয়াৰ পৰা গৈছে। কৰিমগঞ্জ চহৰত প্ৰায় 4খন মছজিদ এতিয়াও বাউণ্ডাৰী ৱাল দি ৰখা আছে, তাৰমানে এই গাঁৱৰ মানুহবিলাক মুছলিম আছিলে, এইবিলাক পাকিস্তানত গৈছে, তাৰ পৰা অহা নাই। সিদ্দিকৰ দাবী প্ৰকৃত এন আৰ চি হ'লে বাদ নপৰে বেছি মানুহৰ নাম। প্ৰকৃত যদি এন আৰ চি হয়, মই ভাবোঁ যে ইমান বেছি মানুহৰ নাম হয়তো এন আৰ চিৰ বাহিৰত নাথাকে, প্ৰায় সোমাই যাব। গতিকে যিটো ভাবিছিলে আছুৱে, যিটো ভাবিছিলে বা অসম গণ পৰিষদে যিটো ভাবিছিল, মই ভাবোঁ তেওঁলোকৰ মানে যিমান হ'ব বুলি ভাবিছিলে তেনেকুৱা হোৱা নাই। শিলাদিত্যদেৱৰ নাগৰিকত্ব তথা অবৈধ অনুপ্ৰৱেশকাৰীক লৈ প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী সিদ্দিক আহমেদে আগবঢ়োৱা এনে মন্তব্য নিশ্চিতভাৱে তাৎপৰ্যপূৰ্ণ হিচাপে বিবেচিত হৈছে। কেমেৰা পাৰ্চন ধ্ৰুৱজ্যোতি দাসৰ সৈতে মুন গোস্বামী, DY365।